নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা কংগ্ৰেছৰ প্ৰাক্তন সভানেত্ৰী সোনিয়া গান্ধী এবাৰ কৈছিলে বিজেপিয়ে কংগ্ৰেছক হিন্দু বিৰোধী দল হিচাপে ৰাইজৰ মাজত প্ৰতিষ্ঠা কৰাত সফল হৈছে এইবাৰ পৰিলক্ষিত হল কংগ্ৰেছে ৰাম মন্দিৰে প্ৰাণ প্ৰতিষ্ঠা পোৱাৰ যি অনুষ্ঠান সেই অনুষ্ঠানত যি নিমন্ত্ৰণী আগ্ৰহ হৈছিল সেই নিমন্ত্ৰণ তেওঁলোকে বৰ্জন কৰিছে নিমন্ত্ৰণ আগ্ৰহ হৈছিল মল্লিকাৰ্জুন খাৰ্গেক নিমন্ত্ৰণ আগ্ৰহ হৈছিল সোনিয়া গান্ধীক কিন্তু সেই নিমন্ত্ৰণ তেওঁলোকে বৰ্জন কৰিছে তেওঁলোকে সেই যি অনুষ্ঠান ৰাম মন্দিৰ মুকলি কৰাৰ অনুষ্ঠান 22 জানুৱাৰী তাৰিখে সেই অনুষ্ঠানত তেওঁলোক উপস্থিত নাথাকে সৰ্বত্ৰ এতিয়া এই বিষয়টোৱে সংবাদ শিৰোনাম দখল কৰিছে সৰ্বত্ৰ এতিয়া চৰ্চাৰ বিষয় হৈ পৰিছে কংগ্ৰেছ ইয়াৰ পৰা লাভান্বিত হ'বনে কংগ্ৰেছ ইয়াৰ পৰা লাভান্বিত নহ'ব সেই বিষয়ে এতিয়া চৰ্চা লাভ কৰাৰ পৰিলক্ষিত হৈছে ৰাম মন্দিৰ বিষয়টো আজিৰ বিষয় নহয় ৰাম মন্দিৰৰ এটা বুৰঞ্জী আছে স্বাধীনতাৰ আগৰে পৰাই বিশেষকৈ আৰ এছ এছে ৰাম মন্দিৰৰ প্ৰসংগত উত্থাপন কৰি আহিছিল সেই যি স্থান অযোধ্যাৰ যি স্থানত ৰামৰ জন্ম হৈছিল সেই স্থানত ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰাৰ দাবী বিজেপিয়ে বিভিন্ন সময়ত উত্থাপন বিশেষকৈ আৰ এছ এছে বিভিন্ন সময়ত উত্থাপন কৰি আহিছিল জনসংঘই উত্থাপন কৰি আহিছিল কালক্ৰমত যেতিয়া জনসংঘ বিজেপি হৈছিল 1980 চনত বিজেপিৰ ই এটা মূল দাবী আছিলে বিশেষকৈ অযোধ্যাত ৰাম মন্দিৰ স্থাপন হ'ব লাগে সেই যি মন্দিৰ পূৰ্বতে আছিল সেই মন্দিৰক বাবৰে ধ্বংস কৰিছিল এটা মন্দিৰ স্থাপন কৰিছিল গতিকে সেই স্থানত যি স্থানত ৰামৰ জন্ম হৈছিল ৰাম মন্দিৰে পুনৰ ৰাম মন্দিৰ নিৰ্মাণ হ'ব লাগে এই দাবী বিজেপিৰ আছিলে কিন্তু মন কৰিব এই গোটেই পৰিক্ৰমাৰ এটা বুৰঞ্জী আছে 1986 চনত ৰাজীৱ গান্ধী যেতিয়া প্ৰধানমন্ত্ৰী হৈ আছিল ৰাজীৱ গান্ধীয়ে বাবৰি মছজিদৰ দুৱাৰ ৰাজীৱ গান্ধীয়ে প্ৰথম ৰাজীৱ গান্ধীৰ নিৰ্দেশতে মুকলি হৈছিল বা বাবৰি যি দুৱাৰৰ তলা সেই তলা ৰাজীৱ গান্ধীৰ নিৰ্দেশতে খোলা হৈছিল আৰু তাৰ 3 বছৰৰ পিছত 1987 চনত বিশ্ব হিন্দু পৰিষদক শিলান্যাস কৰিবলৈ আধাৰশিলা স্থাপন কৰিবলৈ সেই সময় কংগ্ৰেছ চৰকাৰে অনুমতি প্ৰদান কৰিছিল গতিকে ৰাম মন্দিৰক লৈ কংগ্ৰেছৰো এক সম্পৰ্ক আছে আৰু 1991 চনত কংগ্ৰেছৰ যিখন নিৰ্বাচনী ইস্তেহাৰ আছিলে সেই ইস্তেহাৰখনত কংগ্ৰেছে ৰাম মন্দিৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল আৰু যেতিয়া নৰসিংহ ৰাও প্ৰধানমন্ত্ৰী হৈ আছিলে সেই সময়ত এখন আইন প্ৰণয়ন কৰা হৈছিলে প্লেচেছ অফ ৱৰশ্বিপ এক্ট 1991 সেই একখনত উল্লেখ আছিলে 1947 চনত এক উপাসনাস্থলীৰ যি মৰ্যাদা বা উপাসনাস্থলীৰ যি মৰ্যাদা সেই মৰ্যাদাই বাহাল থাকিব অৰ্থাৎ সেই উপাসনাস্থলী যদি হিন্দুসকলৰ কাৰণে বা এটা মন্দিৰ সেই মন্দিৰৰ যি ষ্টেটাছ মৰ্যাদা সেই মৰ্যাদাই লাভ কৰিব সেই মৰ্যাদাত কোনো পৰিৱৰ্তন আনিব নোৱাৰিব মন্দিৰক মছজিদ কৰিব নোৱাৰিব আৰু অনুৰূপ ধৰণে যদি 1947 চনৰ 15 আগষ্টৰ দিনা যদি কোনো এক উপাসনাস্থলীয়ে মছজিদ হিচাপে স্বীকৃতি পাইছিল সেই স্বীকৃতিয়ে বাহাল থাকিব এই মছজিদক মন্দিৰলৈ ৰূপান্তৰ কৰিব পৰা নাযাব কিন্তু এই আইনখনৰ আওতাত ৰাম মন্দিৰক অনা হোৱা নাছিলে এই যি বিবাদ চলি আছিলে সেই বিবাদৰ দোহাই দি ৰাম মন্দিৰৰ অযোধ্যাৰ গোটেই সমগ্ৰ বিষয়টো বা ৰাম মন্দিৰৰ সমগ্ৰ বিষয়টো এই আওতাৰ পৰা বাহিৰত ৰখা হৈছিলে এয়া আছিল কংগ্ৰেছৰ এটা সম্পৰ্ক ৰাম মন্দিৰৰ সৈতে কিন্তু কালক্ৰমত কংগ্ৰেছ বা 1951 চনৰ যি কংগ্ৰেছৰ চৰকাৰ আছিল তাৰপিছত যি মিলিজুলি চৰকাৰ আহিলে আন আন থাৰ্ড ফ্ৰণ্টৰ আৰু তাৰপিছত যেতিয়া বাজপেয়ী চৰকাৰ আহিলে সেই সময়ত কিন্তু বা তাৰপিছত যেতিয়া আকৌ কংগ্ৰেছৰ চৰকাৰ আহিলে সেই সময়ত কিন্তু সেই গোটেইবোৰ চৰকাৰে ৰাম মন্দিৰৰ বিষয়টোৰ পৰা নিজকে আঁতৰাই ৰাখিছিল যদিও বা কোৰ্টৰ মজিয়াত গোটেই বিষয়টো চলি আছিলে কোৰ্টৰ বিবেচনাধীন এটা বিষয় বুলি কৈ এই ৰাজনৈতিক দলসমূহ এই বিষয়টোৰ পৰা আঁতৰত আছিলে কিন্তু মনমোহন সিঙৰ সময়ত কংগ্ৰেছে কোৰ্টত এফিডেফিট দি এটা কথা কৈছিলে সেইটো হৈছে ৰাম শ্ৰীৰাম হৈছে এটা কাল্পনিক চৰিত্ৰ শ্ৰীৰামৰ বাস্তৱিক কোনো স্থিতি নাই বা বাস্তৱিক চৰিত্ৰ এটা নহয় এটা কাল্পনিক চৰিত্ৰ বুৰঞ্জীয়ে ৰাম শ্ৰীৰামৰ যি অৱস্থিতি সেই অৱস্থিতিক বৰ্ণনা কৰিব নোৱাৰে বিজ্ঞানসন্মতভাৱে এনেধৰণৰ কথা এফিডেফিট যোগে শপতনামা যোগে কোৰ্টৰ সন্মুখত এনেধৰণৰ কথা বা এনেধৰণৰ মন্তব্য কেন্দ্ৰীয় চৰকাৰে কৰিছিলে গতিকে ইয়াৰ কাৰণে এই বিষয়টোক লৈ বিজেপিয়ে বিভিন্ন সময়ত কংগ্ৰেছক সমালোচনা কৰা পৰিলক্ষিত হয় এতিয়া সময় আহিলে ৰাম যিহেতু 2019 চনত উচ্চতম ন্যায়ালয়ৰ বিশেষ এক নিৰ্দেশযোগে সাংবিধানিক বিচাৰপীঠৰ 5জনীয়া সাংবিধানিক বিচাৰপীঠৰ নিৰ্দেশযোগে ৰাম মন্দিৰৰ নিৰ্মাণৰ পথ প্ৰশস্ত হ'ল ৰাম মন্দিৰ নিৰ্মাণ হৈ আছে আৰু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা পাব 22 তাৰিখে আৰু এই প্ৰাণ প্ৰতিষ্ঠা পোৱাৰ দিনাখন ৰাম জন্মভূমি তীৰ্থক্ষেত্ৰৰ পৰা যিসকল লোকক ইনভিটেশ্যন দিয়া হৈছে তাৰে অন্যতম হৈছে প্ৰিয়ংকা ক্ষমা কৰিব সোনিয়া গান্ধী আৰু মল্লিকাৰ্জুন খৰ্গে কিন্তু তেওঁলোকে বৰ্জন কৰিছে এই নিমন্ত্ৰণ এতিয়া তেওঁলোকে নিমন্ত্ৰণ বৰ্জন কৰাৰ কাৰণে তেওঁলোকক পুনৰ হিন্দু বিৰোধী দল হিচাপে ৰাইজে চিহ্নিত কৰিব নেকি এক ডাঙৰ প্ৰশ্ন বিজেপিয়ে কিন্তু সেই কথা কৈছে এই নিমন্ত্ৰণ বৰ্জন কৰি কংগ্ৰেছে পুনৰ প্ৰতিষ্ঠা কৰিলে যে তেওঁলোক এটা হিন্দু বিৰোধী দল কিন্তু ৰাইজে কেনেভাৱে গ্ৰহণ কৰে বিগত সময়ত দেখা পোৱা গৈছিলে কংগ্ৰেছে আংশিকভাৱে বিভিন্ন ৰাজ্যত ক্ষেত্ৰভিত্তিত ছফ্ট হিন্দুত্বৰ এটা নীতি গ্ৰহণ কৰিছিলে তেওঁলোকৰ যিসমূহ নেতাসমূহ বিভিন্ন সময়ত ৰাজহুৱাকৈ মন্দিৰ ইত্যাদি দৰ্শন কৰা পৰিলক্ষিত হৈছিল গতিকে বিজেপিক প্ৰতিহত কৰিবলৈ ছফ্ট হিন্দুত্বৰ এটা নীতি তেওঁলোকে গ্ৰহণ কৰিছিল সেই নীতিয়ে কিন্তু তেওঁলোকক লাভান্বিত কৰা নাছিলে বিজেপিৰ যিটো কংগ্ৰেছৰ যিটো কোৰ ভেলু ধৰ্মনিৰপেক্ষ
মুখ্য চরিত্র সেই চরিত্রটি বহাল রাখার চেষ্টা চলায় কংগ্রেসে এই এই যে নিমন্ত্রণ এই নিমন্ত্রণ বর্জন করেছে বলে বিভিন্নজনে কব খোঁজে তার সমান্তরালক কিন্তু রাজ্যিক পর্যায়ের বিভিন্ন কংগ্রেসী নেতায় রাম মন্দিরত যদি সেইদিন উপস্থিত থাকবলে পায় গৌরবান্বিত হব বা ভাল পাব সেই ধরনের মন্তব্য বিভিন্ন কংগ্রেস নেতায় করেছে কিন্তু যুহ নেতায় করেছে একাধিক তার মুখ্যমন্ত্রীও আছে সেই সময় কিন্তু নিমন্ত্রণ পোৱা নাই নিমন্ত্রণ পোৱা নাই সেই স্থানত সেইদিন থাকবলে ইচ্ছা করলেও যাব নয় কারণ ইনভাইট করা হওয়া নাই নিমন্ত্রণী পত্র প্রদান প্রেরণ করা হওয়া নাই যখন নিমন্ত্রণী পত্র প্রেরণ করা হয়েছে কৈছে যে গোটেই সমগ্র প্রক্রিয়াটি বর্জন করব আতরি থাকিব আর কংগ্রেসে অভিযোগ করেছে গোটেই প্রক্রিয়াটুক রাজনীতিকরণ করা হয়েছে শ্রীরামক রাজনীতিকরণ করা হয়েছে যদিও বা নির্মীয়মান অবস্থা আছে রাম মন্দিরের বিভিন্ন কাম তৎসত্ত্বেও কিন্তু সমাগত নির্বাচনের কথা লক্ষ্য আগত রাখি সমাগত নির্বাচন যেহেতু 2024 নির্বাচন গতি নির্বাচনের পূর্বেই ততাতয়াকৈ তৎক্ষণাৎ রাম মন্দির উন্মোচন করার পরিকল্পনা বিজেপিয়ে করেছে যাতে অনাগত নির্বাচনত রাম মন্দিরের গোছাত উঠি বৈতরণী পার হব পারে এনে ধরনের অভিযোগ কংগ্রেসের ফলেরপরাও আহিছে অনাগত সময়ত আমি গম পাম বা অনাগত সময়ত রাম মন্দিরে রাজনৈতিকভাবে বিজেপি কেনেদরে লাভান্বিত করে গম পাওয়া যাব কিন্তু মূল কথাটা হয়েছে রাম মন্দিরলে নগৈ কংগ্রেসে কি এক বার্তা রাইজলে প্রেরণ করলে বিজেপি যচেষ্টাত সফল হল কংগ্রেসক এটা হিন্দু বিরোধী দল হিসাবে রাইজর মাজত প্রতিষ্ঠা করাত এই যে কংগ্রেসের পদক্ষেপ এই পদক্ষেপে এই গোটেই নেগেটিভটুক আরও সার পানি যোগাব নাকি এনে ধরনের বিষয়বোর কিন্তু উত্থাপন হয়েছে বা কংগ্রেসে নিজের যে কোর ক্যারেক্টারিস্টিক নিজের যে মূল চরিত্র সেই মূল চরিত্রটি রক্ষা করার দিকত এক সঠিক পদক্ষেপ ললে বলে বিভিন্নজনে কব খোঁজে কংগ্রেসের স্পষ্ট কথা ধর্ম হয়েছে এটা ব্যক্তিগত কথা এজন ব্যক্তির আভ্যন্তরীণ বিষয় ধর্ম রাজহুয়া বা রাজনৈতিক একটা বিষয় কেতিয়াও হব নয় আর লগতে কয় রাম মন্দির কেবল কংগ্রেসের নহয় বিজেপির নহয় রাম মন্দির সকলরে কিন্তু যদিও বা রাম মন্দির সকলে বিজেপিয়ে রাম মন্দিরক এপ্রোপ্রিয়েট করবলে চেষ্টা করেছে নিজের বলে জহাবলে চেষ্টা করেছে আর রাজনৈতিক বৈতরণী পার হবলে রাম মন্দিরক ব্যবহার করেছে ভূপেন বরাই কংগ্রেসের সভাপতি ভূপেন বরাই অনুরূপ ধরনের মন্তব্য করেছে আর তার সমান্তরালক গর্ভগৃহত রাম মন্দিরে প্রাণ প্রতিষ্ঠা প্রাণ প্রতিষ্ঠা যেটা পাব গর্ভগৃহত পাঁচজন ব্যক্তি উপস্থিত থাকবে এজন হয়েছে প্রধানমন্ত্রী এজন হয়েছে উত্তর প্রদেশের মুখ্যমন্ত্রী এজন হয়েছে উত্তর প্রদেশের রাজ্যপাল আন এগারী হয়েছে আর এস এসর মুরব্বী আর আনগারী হয়েছে মুখ্য পূজারীজন রাম মন্দিরের মুখ্য পূজারী এই যে এই পাঁচজন ব্যক্তি উপস্থিত থাকবে গতি এই পাঁচজন ব্যক্তি গর্ভগৃহত উপস্থিত থাকার এই পরিকল্পনাকু রাজনৈতিক আখ্যা দিছে বহুকেইটা বিরোধী রাজনৈতিক দলে অনাগত সময়ত বিজেপির রাম মন্দিরের বিজেপিক রাম মন্দির রাজনীতি কেনেদরে লাভান্বিত করে সেটা লক্ষণীয় হবই কিন্তু কংগ্রেসের রাম মন্দির বর্জন করার এই যে পদক্ষেপ এই পদক্ষেপে কংগ্রেসক রাজনৈতিকভাবে কেনেদরে সহায় করব কেনেদরে বা কেনেদরে বিপদত পেলাব সেয়া যেতিয়া 2024 সনত রাইজ ভোট দিবলৈ আহিব তেতিয়াহে জল জল পট পট হব স্পষ্টকৈ গম পোৱা যাব কিন্তু তার সমান্তরালকৈ আমি এনেকৈ ভাবিলেও ভুল হব অনাগত নির্বাচনের কেন্দ্রবিন্দু রাম মন্দির হব অনাগত নির্বাচনের বিষয় রাম মন্দির হবও পারে বা রাম মন্দির হলেও আন বহু বিষয় থাকিব উন্নয়নের বিষয় থাকিব স্থানীয় কিছু বিষয় থাকিব কিন্তু রাম মন্দির যে এটা অন্যতম বিষয় হব সেয়া ধরু এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে বিশ্লেষণ আগবঢ়ালো কেনে পালে জনাব আমাৰ কমেন্ট ছেকশ্যনত আপোনালোকে মন্তব্য কৰিব পাৰিব আমাৰ সৈতে সংযুক্ত হৈ কমেন্ট ছেকশ্যনত মন্তব্য কৰিবলৈ আপোনালোকে আমাৰ ইউটিউব হেণ্ডেল ভিজিট কৰিব পাৰে ফেচবুক পেজ ভিজিট কৰিব পাৰে কেৱল ৰাম মন্দিৰ বা কংগ্ৰেছৰ বা বাতৰিয়ে নহয় বিশ্ব দেশ ৰাজ্যৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট